দীপালী বনিয়া জুনমণি বাইদেউ প্ৰেচিডেণ্ট Thank you. ভাল লাগিছে, বহুত ভাল লাগিছে। গুৱাহাটীৰ পৰা মই অলপ আগত আহি পাইছোঁ আৰু ঘৰত এনেকুৱা পৰিস্থিতি হ'ব বুলি মই ভবা নাছিলোঁ। তাৰ কাৰণে মই আমাৰ স্থানীয় ৰাইজ আৰু পোনপ্ৰথমে আমাৰ সদৌ দেউৰী ছাত্ৰ সন্থাক এনেদৰে আদৰাৰ কাৰণে, মৰম দেখুওৱাৰ কাৰণে মই অশেষ ধন্যবাদ জনাইছোঁ আৰু ভাল লাগিছে আৰু সিমান। পৰীক্ষাটো 2020 মানে ষ্টাৰ্ট হৈছিলে প্ৰিলিমছ, তাৰপৰা প্ৰিলিমছৰ পৰা 2021 ফেব্ৰুৱাৰীত মেইনছ হ'ল। তাৰপিছত 3-4 মাহমানৰ পিছত আপোনাৰ ৰিজাল্ট দিলে, মেইনছৰ ৰিজাল্ট দিলে। তেতিয়া মই ইণ্টাৰভিউ কাৰণে পাছ হ'লোঁ। তাৰপিছত ইণ্টাৰভিউৰ পৰা আৰু এৰাউণ্ড 4-5 মান্থছমান লাগিলে ইণ্টাৰভিউ ৰিজাল্ট দিবলৈ। আৰু আজি 23-21 দিলে। এতিয়া মই কি ক'ম, এতিয়াতো মই ক্লিয়াৰ কৰিছোঁ যদিও ভাল লাগিছে আৰু। চৰকাৰক ধন্যবাদ জনাওঁ একদম। আমাৰ গভৰ্ণমেণ্টেতো মই ভাবোঁ কি বহুতখিনি মানে ক্লিয়াৰলি এবাৰ হৈছে, আৰু মোৰ নিচিনা আৰু বহুত আছে যোনে মানে ক্লিয়াৰ প্ৰচেছত মানে এবাৰ পাইছে। ক'বলৈ গ'লে আমাৰ যোনটো ক্ৰিমিনেল জাষ্টিছ ছিষ্টেম, মইতো এতিয়া ইমান নাজানো। আমাৰ CRPC, IPC আৰু এভিডেন্স এক্ট আছে, সেইখিনি যদি আমি ভালকৈ যদি আমি যদি এপ্লাই কৰি যাওঁ আৰু গ্ৰাউণ্ড লেভেলত, বিশেষকৈ পুলিচ ষ্টেচনবিলাকত আমাৰ যোনখিনি কিছুমান প্ৰব্লেম আছে সেইখিনি যদি আমি ঠিক কৰি যাওঁ, তেনেহ'লে মই ভাবোঁ যে ক্ৰিমিনেল জাষ্টিছ যোনটো ডেলিভাৰী ছিষ্টেমটো, সেইটো মানে এটা মানে আৰু প্ৰপাৰলি ইমপ্লিমেণ্ট হ'ব আৰু ৰাইজৰ মানে বহুত দুখীয়া ৰাইজৰ মানে বেনিফিট হ'ব। এই মুহূৰ্তত মই তেওঁৰ দেউতাক যদি জীয়াই থকা হ'লে হয়তো আজি বহুখিনি তেওঁ আত্মাই শান্তি পালেহেঁতেন। এতিয়া তেওঁ আজি নাই, তথাপিও মই ভগৱানকে প্ৰাৰ্থনা জনাইছোঁ আজি ল'ৰাই যিমান কষ্ট কৰি আজি সফলতা লাভ কৰিলে, এই সফলতাৰ আজি ফলটো পাইছোঁ বুলি মই ভাবিছোঁ। সেয়াই।